সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅ' লৈ আৰু আজি আহি উপস্থিত হৈছো এইফালে পথাৰৰ মাজত মানে সেউজীয়া পথাৰৰ পৰা আহিলো ঘৰত মানে গোটেই বৰষুণৰ পানীয়ে মানে কিবা কৰি থৈছে লেতেৰা কৰি থৈছে সেইকাৰণে মই আহিলো পথাৰৰ ফালে আৰু দেখিবলৈও ভাল লাগে নহয় জানো জেগাডোখৰ তো আজি মানে আপোনালোকক এই বস্তুটো কানেক্ট কৰি দেখুৱাম বুলি ভাবিছো আৰু ইয়াৰ দাম কিমান কি সম্পূৰ্ণ দেখুৱাম এয়া হৈছে এটা wireless মাইক যিটো নেকি মাইক মানে বহুত কম দামৰ বাজেটত পোৱা যায় আৰু এই মাইকটো এনেকুৱা মাইক যি নেকি য'ত যিকোনো মোবাইল অৰ্থাৎ এণ্ড্ৰইড হওক বা আইফোন হওক বা আইপেড লেপটপ যিকোনো হওক কিন্তু টাইপ চি য'ত কেবল ছাপোৰ্ট কৰে সেই টাইপ চি মানে যিটো নেকি পিন থাকে চাৰ্জাৰ পিন বা চাৰ্জ কৰা পিনটো যিটো থাকে তাত টাইপ চি হ'ব লাগিব আৰু তাত ছাপোৰ্ট কৰে এই মাইকটো কিন্তু বহুত কম দামত মই পাৰচেছ কৰিছোঁ অনলাইনৰ পৰা তো আপোনালোকে ল'ব পাৰে কিন্তু তাৰ আগতে জনাও মাইকটো কেনেকুৱানো আৰু এই মাইকটোৰে মই অলৰেডি ভইচ ৰেকৰ্ড কৰি আছো আপোনালোকে শুনি আছে যিটো ভইচ ৰেকৰ্ড সেইটো এই মাইকটোৰে কৰি আছো আপোনালোকে নিশ্চয় শুনিছে তো ধৰকচোন ইয়াৰ বিষয়ে জানো কি কিনো আছে আৰু কেনেকৈ কিমান টকাত পোৱা যাব আৰু কানেক্ট কেনেকৈ কৰিব এণ্ড্ৰইড ফোনত কেনেকৈ কানেক্ট কৰিব লাগে সম্পূৰ্ণ আপোনালোকক ডিটেইলছখিনি জনাওঁ তো চাই থাকক ভিডিঅ'টো এয়া হৈছে মাইকটো মই খুলি দেখুৱালোঁ এয়া দেখিছে নহয় এটা স্পীকাৰ আছে মাইক আৰু এটা আছে ৰিচিভাৰ আৰু তাৰ লগত আছে এয়া দেখিছে এটা টাইপ চি কেবল যিটো নেকি চাৰ্জ কৰিবলগীয়া হ'ব এই ৰিচিভাৰটো ইফালে এটা টাইপ চি পিন আছে দেখিছে ইয়াত চাৰ্জ কৰিবৰ কাৰণে এই কেবলডাল দিয়া হৈছে আৰু তাৰপিছত ইয়াত কিবা কিবি কুস্তি চুস্তি দিয়া আছে তোৰ বিষয়ে কেনেকৈ কানেক্ট কৰিব লাগিব কি কি কৰিব লাগিব কিন্তু ইয়াত এটা ধুনীয়া অপশ্যন দিছে এখন মানে লিষ্ট এটা দিছে যে কোনটো কোনটো মোবাইলত কানেক্ট কৰিব ইয়াত লিখা আছে অপো ভিভো এণ্ড ৰিয়েলমি ফোন ইউজাৰ উইল হেভ টু টাৰ্ণ অন OTG connection in their phone setting every time before using the mic. তো গম পাইছে তাৰপিছত 10 minutes after using the mic the OTG of this phone is automatically turned off অৰ্থাৎ মানে এইকেইটা মোবাইল ফোন দেখিছে নহয় যিকেইটা নাম কৈছে অপো ভিভো ৰিয়েলমি এইকেইটা ফোনত মানে OTG কানেকশ্যন কৰিব লাগিব আৰু এই কানেকশ্যনটো কেৱল 10 মিনিটৰ কাৰণেহে ব্যৱহাৰ হ'ব তাৰপিছত পুনৰ ডিছকানেক্ট হৈ যাব অট'মেটিক মানে তাৰপিছত আকৌ পুনৰ কানেক্ট কৰিব লাগিব তাৰপিছত ইয়াত লিখিছে ষ্টিল ইফ ছামথিং ডাজ নট ৱৰ্ক ইন মোবাইল দেন ইউ উইল হেভ টু ডাউনলোড এন এপ নেম অপেন কেমেৰা ফ্ৰম প্লে ষ্ট'ৰ এণ্ড 1 number দিছে অপেন দি এপ ছেটিং 2 number দেন go to video setting 3 click on audio source and select external mic from there your mic will start working while recording with this app মানে বুজি পাইছে ইয়াত এটা এপ ডাউনলোড কৰিব কৈছে যিটোৰ নাম হৈছে অপেন কেমেৰা আপোনালোকে নিশ্চয় গম পায় অপেন কেমেৰা আৰু সেই এপটোত আপোনালোকে এইকেইটা ছেটিং কৰিলে মানে আপোনাৰ এক্সটাৰ্নেল মাইক ছেটিং কৰিলে তেতিয়া মানে কি হ'ব আপোনাৰ ৰেকৰ্ডিং ষ্টাৰ্ট হ'ব তো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে এইখিনি বুজি পালে তো এতিয়া এইটো কেনেকৈ কানেক্ট কৰিব লাগিব তো তাৰ বিষয়ে আপোনালোকক জনাওঁ আপোনালোকে স্ক্ৰীন ৰেকৰ্ড এটা কৰি থোৱা আছে মই আপোনালোকে চাওক আৰু এতিয়া আপোনালোকে এই এবাউট ফোন অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত এটা অপশ্যন দেখিছে MIUI ৱাৰ্ডছন আৰু এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব 7 বাৰ আৰু 7 বাৰ ক্লিক কৰাৰ পিছতহে এটা অপশ্যন আহিব পোনপ্ৰথমে মই 7 বাৰ ক্লিক কৰি দিছোঁ এতিয়া আপোনালোকে দেখিছে বেলেগ এটা অপশ্যন আহিছে আৰু এতিয়া তলত অকণমান স্ক্ৰল ডাউন কৰিছোঁ স্ক্ৰল ডাউন কৰাৰ লগে লগে ইয়াত এটা ছেটিং পাব এডিশ্যনেল ছেটিং ইয়াত দেখিছে এডিশ্যনেল ছেটিং তাত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত এটা অপশ্যন আহিব পুনৰ আৰু ইয়াত দেখিছে আপোনালোকে আৰু এতিয়া স্ক্ৰল ডাউন কৰিব তলত অকণমান তলত এটা অপশ্যন পাব ডেভেলপাৰ অপশ্যন আৰু এই ডেভেলপাৰ অপশ্যন যিটো আছে নহয় তাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত পুনৰ এটা অপশ্যন আহিব ইয়াত দেখিছে নহয় আৰু এতিয়া পুনৰ স্ক্ৰল ডাউন কৰিব তলত এটা অপশ্যন পাব USB ডাবিং ইয়াত দেখিছে নহয় এইটো এনেবল কৰিব লাগিব আৰু এইটো এনেবল কৰাৰ পিছত আপোনাৰ যিটো নেকি ফোনত এই wireless মাইকটো কানেক্ট হ'ব তো মই অন কৰি দিছোঁ নহয় আৰু এনেকুৱা এটা অপশ্যন আহিব ইয়াত দিছে এটা অপশ্যন আহিছে আৰু এইটো অ'কে কৰিব দিছে আৰু এয়া অ'কে কৰাৰ লগে লগে আপোনাৰ যিটো নেকি কানেকশ্যন মাইক্ৰফোনটোৰ লগত কানেক্ট হৈ যাব আৰু আপুনি এতিয়া পুনৰ ৰেকৰ্ডিং ষ্টাৰ্ট কৰিব পাৰে তো এনেকৈয়ে মানে কৰিব লাগিব আপোনাৰ যিটো নেকি মাইক K8 মাইক wireless মাইক সেইটো
এনেকৈ কানেকশ্যন কৰিব লাগিব যদি ৰেডমি মোবাইল। এতিয়া নিশ্চয় গম পালে আপোনালোকে কোনটো কেনেকৈ ছেটিং কৰিব লাগিব কোনটো মোবাইলত হ'লে। যিহেতু মোৰ মোবাইল ফোনটো ৰেডমিটো, সেইকাৰণে মানে এই ছেটিংখিনি কৰিবলগীয়া হৈছে। মানে মোৰ OTG কানেক্ট নহয়, মোৰ যিটো ৰেডমি মোবাইল হয় সেইকাৰণে মোৰ ইয়াত কানেক্ট নহয়, OTG কানেকশ্যন নহয়। তাৰ কাৰণে বেলেগ এটা ছেটিং কৰি দেখুৱালোঁ, আপোনালোকে নিশ্চয় গম পালে। যদি আপোনাৰো এনেকুৱা মোবাইল হয় তেনেহ'লে আপুনি কৰিব পাৰে, কিন্তু যদি আপোনাৰ অপ' ভিভ' ৰিয়েলমি ফোন হয় তেনেহ'লে আপুনি এই কানেকশ্যনটো OTG কানেক্ট কৰি ল'ব পাৰিব, নতুবা অ'পেন কেমেৰা ডাউনলোড কৰি ল'ব পাৰে। তো বাকী এইখিনিয়ে। কিন্তু এয়া যেতিয়া আপুনি কানেক্ট কৰিব, এইটো এটা লক দেখিছে আপোনালোকে, ছুইচ এটা দেখিছে ইয়াত, এইটোত 2 ছেকেণ্ডমান এনেকৈ টিপি ধৰি থাকিব। ইয়াত মই দেখুৱাইছোঁ আপোনালোকক অ'পেন কৰি। ইয়াত দেখিছে নহয় ব্লিংক কৰি আছে, টিপ টপকৈ ৰঙা নীলা ৰঙা সেউজীয়া তেনেকুৱা। এইটো এইকাৰণে হৈছে মানে মোৰ যিটো নেকি ৰিচিভাৰ সেইটো মই কানেক্ট কৰা নাই। যিহেতু মই বাকী ছেটিংখিনি কৰিছোঁ, এই ৰিচিভাৰটো কানেক্ট কৰা নাই। আৰু যদি মই এই ৰিচিভাৰটো কানেক্ট কৰোঁ, আপোনালোকক দেখুৱাইছোঁ কানেক্ট মই কৰিম। এইটো চাব, এইটো ব্লিংক কৰি আছে নহয় পোহৰটো, এইটো অট'মেটিক ব্লিংক কৰা বন্ধ হৈ যাব। মই এইটো কানেক্ট কৰি দেখুৱাম, এইটো চাব আপোনালোকে। এয়া কানেক্ট হৈ গ'ল আৰু লগে লগে ব্লিংক কৰা ষ্টাৰ্ট বন্ধ হৈ গ'ল। মানে এতিয়া পূৰা গ্ৰীণ হৈ আছে আৰু ৰেকৰ্ডিং হৈ আছে। এইটো মাইক্ৰ'ফোনেৰে আপোনালোকে শুনি আছেনে? ৰেকৰ্ডিং হৈ আছে। আৰু এই যদি মাইকটো আপুনি পাৰ্চেছ কৰিব বিচাৰে তেনেহ'লে ফ্লিপকাৰ্টত চাৰ্চ কৰক এইটো K8 wireless mic বুলি চাৰ্চ কৰক আৰু আপোনাৰ ওচৰত অপশ্যন আহি যাব। আৰু এই মাইকটো 20 মিটাৰ দূৰলৈকে কানেক্ট কৰিব পাৰে। মানে দেখিছে নহয় ইয়াত লিখা আছে, এই বক্সটোত লিখা আছে ইয়াত ৰিচিপশ্যন হ'ব, মানে ইয়াত লিখা আছে। তো মোৰ বোধেৰে মানে এই মাইকটো ঠিকে আছে, বহুত কম দামত পোৱা যায়। আৰু আপোনালোকে যদি পাৰ্চেছ কৰিব বিচাৰে ফ্লিপকাৰ্টত গৈ চাৰ্চ কৰক K8 wireless mic বুলি, আপুনি পাই যাব। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে। ভাল পালে লাইক এটা কৰি দিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ভিডিঅ' লগ পাই আছোঁ। জয় আই অসম।